শিক্ষা সংস্কৃতিৰ নগৰী যোৰহাটত এয়া হৈছে কি? পৰিচয়ত এওঁলোক যোৰহাটৰ আগশাৰীৰ মহাবিদ্যালয়ৰ শিক্ষাৰ্থী। পিছে শিক্ষানগৰী যোৰহাটৰ এইসকল শিক্ষাৰ্থীৰ আচৰণ চাওক। সময় মাজনিশা, যোৰহাটৰ মালৌৱালীৰ দৃশ্য এয়া। এওঁলোক যিহেতু প্ৰাপ্তবয়স্ক, সেয়ে আছে হেনো এনে কাম কৰাৰ পূৰ্ণ স্বাধীনতা। যুৱতীৰ মুখত স্পষ্ট কথা, আমি যিয়ে নকৰোঁ বেলেগে তাত মাত কিয় মাতিব? আমি প্ৰাপ্তবয়স্ক, আমাৰ সম্পূৰ্ণ স্বাধীনতা আছে। ঘটনা দেওবাৰৰ নিশাৰ। সন্ধিয়াৰে পৰা এই পথটোত এই দুগৰাকী যুৱতীয়ে দুই যুৱকৰ সৈতে কৰিছিল অশোভনীয় আচৰণ, কৰিছিল তৰ্কাতৰ্কি, মাৰপিটো। পৰৱৰ্তী সময়ত যুৱক দুজনৰ এই ভাড়াঘৰটোতেই দুই যুৱতীয়ে বহিছিল সুৰাৰ আড্ডাত। নিশা 11-12 বজালৈকে সৃষ্টি কৰিছিল হুলস্থুলীয়া পৰিৱেশৰ। এওঁলোকৰ অটপালিত অতিষ্ঠ স্থানীয় লোকসকলে অৱশেষত মাতিলে আৰক্ষীক। পাৰ্টি কৰিছে, হুলস্থুল কৰিছে, ৰাতি পদপথত কাজিয়া লাগিছে, ল'ৰা দুটা ছোৱালী দুজনী টনা আজোৰা। অলপ পিছত তাহাঁতি ইয়ালৈ টানি টনা আজোৰা কৰি এই ঘৰটোলৈ আহিলে। এই ঘৰটোত সোমালে দুজনী ছোৱালী। আমি যে দুবছৰমানৰ পৰা আচলতে ভুক্তভোগী, এই ঘৰটোলৈ বিভিন্ন ৰকমৰ ল'ৰা ছোৱালী, মানে কোনো হিচাপ নাই কাক ভাড়া দিছে, কোন আহিছে, সদায় আমি বেলেগ বেলেগ মানুহেই দেখোঁ। চিঞৰ বাখৰ লাগে, ৰাতি হ'লে মদৰ বটল দলিয়া দলি, বিভিন্ন ৰকমৰ ল'ৰা, কোন মানে হোষ্টেলেই হয়নে, মেছেই হয়নে, ভাড়াঘৰে হয়, আমি একো নাজানো। কিন্তু আমি কেইবাবাৰো মালিককো কৈছোঁ যে আমাৰ অসুবিধা হয়, ওচৰৰ মানুহে কেইবাবাৰো কৈছোঁ, তেওঁ আমাক কোনো ধৰণৰ পাত্তা নিদিয়ে, গুৰুত্ব নিদিয়ে। সৰু সৰু ছোৱালী আহি এনেকৈ ৰাতি, কালিতো সেইকেইজনী ছোৱালী আপোনাৰ আমি মদৰ গোন্ধ পাইছোঁ। পিছে আৰক্ষীৰ সন্মুখতো অভব্য আচৰণ যুৱতী দুগৰাকীৰ। তেওঁলোকৰ স্বাধীনতাত দখল দি ৰাইজেহে হেনো কৰিছে ভুল। ইফালে দীৰ্ঘদিন ধৰি এছাম যুৱক যুৱতীয়ে অনৈতিক কাৰ্যকলাপেৰে যোৰহাটৰ পৰিৱেশ বিনষ্ট কৰি তোলাত চিন্তিত হৈ পৰা স্থানীয় লোকসকলৰ অভিযোগ, আৰক্ষীয়েও এই ক্ষেত্ৰত নলয় কোনো ব্যৱস্থা। কালি পুলিচ আহি তেওঁলোকক লৈছে, কিন্তু কালি ল'ৰাকেইজনক লৈ যোৱা নাছিলে, ল'ৰাকেইজনক কিয় লৈ নগ'লে আমি নাজানো। মিনিমাম 45 মিনিট টাইম পুলিচ ভিতৰত সোমাই থাকে, তেওঁলোকৰ মাজত কি আলোচনা হয় নাজানো। পুলিচ আহে, পুলিচে ছোৱালী দুজনী লৈ যায়, ল'ৰাকেইটা কিয় নিনিলে আমি সেইটো অলপ আচৰিত হওঁ। ঘটনাৰ পাছতে আৰক্ষীয়ে যুৱতী দুগৰাকীক থানালৈ লৈ যায়, যদিও যুৱক দুজনৰ বিৰুদ্ধে গ্ৰহণ নকৰিলে কোনো ব্যৱস্থা, যাক লৈ ক্ষুব্ধ হৈছে স্থানীয় লোকসকল। ইফালে খুৰামত্ত যুৱক যুৱতীৰ তাণ্ডৱৰ এই বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক ভাড়াঘৰটোৰ স্বত্বাধিকাৰীয়ে প্ৰহাৰ কৰাত ঘটনাই লৈছে নতুন মোৰ। সংবাদ সংগ্ৰহ কৰি অহাৰ পাছতেই ব্যক্তিগত ছেটেলাইট চেনেল এটাৰ সাংবাদিক উৎপল বৰাক কাৰ্যালয়তে প্ৰহাৰ কৰিলে মালৌৱালীৰ ভাড়াঘৰটোৰ স্বত্বাধিকাৰীৰ ভাতৃ আৰু সন্তানে, যাক লৈ সৃষ্টি হৈছে ৰহস্য প্ৰতিক্ৰিয়াৰ। পিছে প্ৰশ্ন হয়, শিক্ষা গ্ৰহণৰ বাবে অভিভাৱকৰ পৰা দূৰৈত থকা এনে একাংশ যুৱক যুৱতীয়ে অবাধ স্বাধীনতাৰ সুযোগ গ্ৰহণ কৰি যি অপসংস্কৃতিৰ পোহৰ মেলিছে তাক ৰুধিব কোনে? যোৰহাটৰ পৰা প্ৰিয়ংকা সেনাপতিৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।